Hello and welcome back to the another video. Namaskar, swagatam janaisu apnar sokoluke iztechnical loi asi apnokor kane khubai guruttopurno to ta important era video loi aisu. So video to apnoke koto skip nagor koi khekholoi ke sai tagibo. Ajir ei video to apnokor kane khubai guruttopurno to ta important video hobo. Bondhu bondhu google aji apnokor kane khubai guruttopurno eta update khubai guruttopurno eta information apnokor kane loi aisu. Bondhu bondhu google iya apnoke dekhiboloi paise rajya sarkare pokakh korise tinita bishesh number. কি কামত আহিব এই ফোন নম্বৰ কিটা সরকারে জারি কৰিছে বিশেষ জাননী সরকারে ফলপ্ৰা এখন বিশেষ জাননী জারি কৰা হৈছে তো ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰাজ্যবাখিলৈ সরকারৰ বিশেষ জাননী তিনিটা কৈ নম্বৰ প্ৰকাশ কৰিছে সরকারৰ ফলপ্ৰা 6026901243 1800 3453767 0361-246-22295 Sorkari Karzalo Duniti Hole Zonapo Paribo number Kita. Tobondoni Hokal Yatomoki Spostrois about the Hibolo Pise Sorkari Karzalo Duniti Hole Aponke A number Kita Zorio Taplonke Zonapo Paribo Aponke Obisuk Tahel Kuribo Paribo Rajo Sorkar Duniti Nibaro Kahai Zarekurise number Kita Toponke the Hibolo Pise Rajo Sorkar Duniti Nibaro Kahai Zarekurise A number Kita Obisukari Toto Hampuno Gupone Rahibo Sorkar Zuno Obisuk to Dibo Zino অভিযোগ দাখিল কৰিব তেওঁৰ তথ্য সম্পূৰ্ণ গোপনে ৰাখিব চৰকাৰে উৎকুচ দিয়া আৰু লোৱা দুয়োটাই আইনমতে দণ্ডনীয় বুলি উল্লেখ কৰিছে চৰকাৰে তো বন্ধু-বান্ধৱ হকল ইয়াত আপোনালোকে নম্বৰ কিটা দেখিবলৈ পাইছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এই নম্বৰ কিটা জাৰি কৰা হৈছে ইয়াত আপোনালোকে গুৱাহাটী দেখিবলৈ পাইছে আপোনালোকে নোটিচ দেখিবলৈ পাইছে আপোনালোকক মই পুনৰ নম্বৰ কিটা আপোনালোকক মই কৈ দিছো ইয়াত আপোনালোকে দেখিবলৈ পাইছে 6026901243 1800 3453767 0361-246-22295 এই নম্বৰ কিটাৰ জৰিয়তে আপোনালোকে অভিযোগ দাখিল কৰিব পাৰিব সরকারি কাৰ্যালয়ৰ দুৰ্নীতি হলে আপোনালোকে জনাব পাৰিব এই নম্বৰ কিটাৰ জৰিয়তে বন্ধু বন্ধুসকল আজিৰ ভিডিঅটোত আপোনালোকৰ কাৰণে ইটো ইনফৰমেচন লৈ আহিছিলোঁ আশা কৰিছোঁ আজিৰ এই ভিডিঅটো আপোনালোকৰ নিশ্চয় ভাল লাগিছে যদি বন্ধু বন্ধুসকল আজিৰ এই ভিডিঅটো আপোনালোকৰ ভাল লাগিছে তেনেহলে ভিডিঅটোত এটা লাইক কৰি দিব আৰু বন্ধু বন্ধুসকল ভিডিঅটো চাই আপোনালোকে কেনে পালে নিশ্চয় কমেণ্ট কৰি কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে iztechnical নামৰ ইউটিউব চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্রেস কৰি ৰাখিব যাতে আমি যেতিয়া ইউটিউব চেনেলত নতুন নতুন আপডেটেড ভিডিও আপোনালোকৰ কাৰণে লৈ আহোঁ আপোনালোকে যাতে ভিডিওবিলাক চাবলৈ পায় বা আপোনালোকৰ ওচৰত নটিফিকেশ্যন যায় সো আপোনালোকে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব তো বন্ধু বন্ধুসকল আজিৰ ভিডিঅটোত এইখিনি আছিল আজিলৈ আহিছোঁ নমস্কাৰ জয় আহোম বাই বাই টেক কেয়াৰ গাইজ